জন্মনিৰ বাহনত উদ্ধাৰ হোৱা মোবাইলৰ গৰাকী ওলাল চি বি আইৰ তদন্তত সকলো পোহৰলৈ আহিল

কাৰণটো কি এতিয়াও সেইটো ৰহস্যৰ আঁৰত হৈ আছে কোনেও ক'ব নোৱাৰে কাৰণটো কি হ'ব পাৰে যিহেতুকে জন্মনি মাতি বাৰে বাৰে দাবী কৰি আহিছে যে সিদিনাখন লীনা দলে দুবাৰকৈ মোৰ ছোৱালীক জেৰা চলাই আবেলিও জেৰা চলাইছে আকৌ ৰাতিও মাতি পঠিয়াইছে তাৰে পিছত মৃত্যুৰ আগমুহূৰ্তত ফোন কৰোঁতে কৈছে যে মই মই আভা দাৰ লগত আছোঁ জন্মনিয়ে তেনেকৈ কৈছিল সেই আভা জ্যোতিক জেৰা কৰিলে এতিয়া দেখিলোঁ সিদিনাখন লীনা দলেকো জেৰা কৰিলে তাৰে পিছত তাৰে পিছতো জন্মনিৰ হত্যাকাৰী কিয় ওলাব নোৱাৰে আমি জানো জন্মণিৰ বাহনত দুটাকৈ মোবাইল উদ্ধাৰ হ'ল মোবাইল দুটা কাৰ হ'ব পাৰে কাৰণ জন্মণিৰ মোবাইল এটাহে আনটো মোবাইল এটা যদি জন্মনিৰ মোবাইল আনটো কাৰ হ'ব পাৰে আপোনালোকে অনুমান কৰিব পাৰিছে নিশ্চয় আমি জানো যিহেতুকে জন্মনিৰ মৃত্যুৰ আগমুহূৰ্তত জন্মনিয়ে মাতৃলৈ ফোন কৰি কৈছিল যে মই আভা দাৰ লগত আছোঁ গতিকে সেই মোবাইলটো নিশ্চয় আভা জ্যোতিৰ আভাৰ হ'ব মোৰ অনুমান মোৰ ভাৱৰ কথাহে কৈছোঁ মনৰ ভাৱ কৈছোঁ নিশ্চয় সেই জন্মণিৰ বাহনত থকা মোবাইল ফোনটো আভাজুতিৰ ৰাভাৰে হ'ব পাৰে যিহেতুকে সেই অনিল ভূঞাৰ ফোন ৰেকৰ্ডিংটো ভাইৰেল হৈছিল যে জন্মণিক বাৰটা বজাত ৰিজাৰ্ভ ক্ল'জ কৰিছিল জন্মণিক ৰ'দেৰে মৰিয়াই মৰিয়াই হত্যা কৰিছিল জন্মনিক নগাঁও টাউনখন তিনিপাক ঘূৰাইছিল আৰু জন্মণিৰ বাহনত আছিল ৰাভা আৰু শেষত তিনিপাক ঘূৰাই ঘূৰাই সিহঁতে গাড়ীখন জখলাবন্দাৰ ফালে লৈ গ'ল আৰু এক্সিডেণ্টটো জখলাবন্দাতে হ'ল দুৰ্ঘটনাটো জখলাবন্ধাতে হ'ল আৰু আমাৰ যদি ভুল হোৱা নাই সেই প্ৰত্যক্ষকাৰী প্ৰণৱ দাস ঔৰভে নালিয়া নালিয়াই কি কৈছিল কি দাবী কৰিছিল যে মই গুৱাহাটীৰ পৰা আহিছিল চিপচিপীয়া বৰষুণ দি আছিল জোনমণিৰ গাড়ীখন আগফালে ৰখাই থোৱা আছিল পাৰ্কিং লাইট জ্বলোৱা আছিল মই ভাবিলোঁ পুলিচৰ গাড়ী নেকি ভয়ত যদি কিয় মোৰ লাইচেঞ্চ নাই তাত অকণমানেই ৰৈ দিলোঁ আৰু মই নামি পিনে আহিলোঁ আহি শিখৰটো খাই এনেকুৱা কৰিলোঁ দেখিলোঁ ধামকৈ এটা শব্দ হ'ল মই তাৰে আগত অলপ দেৰি চাই আছিলোঁ গাড়ীখন কি হয় কোন হয় কোন অহা যোৱা কৰিছিল দুজন মানুহ অহা যোৱা কৰিছিল আৰু গাড়ীখনৰ পৰা এজন মানুহ নামি গৈছিল আৰু নামি যোৱাৰ ক্ষণ্টেক পিছতে সেই কণ্টেইনাৰখনে আহি ধামকেইটা শব্দ কৰি গাড়ীখন এক্সিডেণ্ট কৰাইছিল তাৰে পিছতে গম পালোঁ এক্সিডেণ্ট হ'ল এক্সিডেণ্ট হ'ল আৰু এজন ল'ৰা দৌৰি গৈছিল যে ভাগ যায়গাই এক্সিডেণ্ট হোৱাহেই আৰু সেই ল'ৰাজনে আছিল সুমিত পাল আৰু সুমিত পালকো প্ৰণৱ দাসে চিনি পাইছিল সম্ভৱ আভা জ্যোতি ৰাভাৰ লগত যদি মুখামুখি কৰি দিয়ে প্ৰণৱ দাসক প্ৰণৱ দাসে আভা জ্যোতিৰ ৰাভাকো চিনি পাব হয় এইজনে ল'ৰা সেই গাড়ীখনৰ পৰা নামি গৈছিল গতিকে চাওক হয়তো গাড়ীখনৰ পৰা তেওঁ মোবাইলটো নিব পাহৰিলে কাৰণ সিফালৰ পৰাই যিটো কণ্টেনাৰখন আহি পাইছে অলৰেডি অন্তিম অৱস্থাত দৌৰা দৌৰিকৈ চাগৈ ওলাই গ'ল ওলাই যোৱাতে পতককৈ গাড়ীতে পৰি ৰ'ল মোবাইলটো এতিয়া নাজানো কিমান দূৰ সত্য এটা কথা মনত ৰাখিব অপৰাধী যিমানে চালাকি নহওক কিয় অপৰাধী ধৰা পৰিবই যদিহে তদন্ত নিৰপেক্ষভাৱে কৰে আৰু বসতিয়া ভাৱত যদি তেওঁলোকে তদন্ত নকৰি নিৰপেক্ষভাৱে খুব নিখোজ মনেৰে নিখুঁত মনেৰে নিখুঁতভাৱে যদি তদন্ত প্ৰক্ৰিয়া চলাই নিয়ে নিশ্চয় জন্মনি ন্যায় পাব বা হত্যাকাৰী বা অপৰাধী ওলাই পৰিব এতিয়া আপোনালোকৰ মনৰ ভাৱ কি কোনে সেই মোবাইল ফোনটো থৈ যাব পাৰে আপোনালোকৰ মনত কেনেকুৱা ধৰণৰ প্ৰশ্ন উদয় হৈছে মোৰ মনত প্ৰশ্ন উদয় এনেকুৱা হৈছে যে মোবাইল ফোন দুটা আগৰ পৰা নাছিলেই হয়তো কোনোবাই লৈ গৈছিল এতিয়া সকলো তথ্য নাইনো কৰি দিছে আৰু যদি আছে তেনেহ'লে সেইটো নিশ্চয় আভাজ্যোতি ৰাভাৰ মোৰ মনৰ ভাৱ কৈছোঁ নহ'বও পাৰে কিন্তু হয় বুলি মোৰ হাণ্ড্ৰেড পাৰ্চেণ্ট মন্তুৱে কয় কাৰণ মোবাই সেই বাহনখনৰ পৰা আভাজতি ৰাভাই নামি যাবলৈ মোৰ অনুভৱ যিটোকে অনিল ভূঞা কৈছিল যে বাহনত আভা আছিল ৰাভা আছিল জন্মনিৰ সেই বাহনখন তিনি পাক ঘূৰাইছিল নগাঁও টাউনখন আৰু বাহনখনতে আভাজী আছিল গতিকে সেই মোবাইল ফোনটো কাৰ হ'ব পাৰে যিটোকে জন্মনিৰ নহয় এটাহে জন্মনিৰ চাওক জন্মণিৰ মৃত্যুৰ পিছত নগাঁও আৰক্ষী থানাই জন্মনি মাতৃক এটা মোবাইল ফোন গতাই দিছিল আৰু তেতিয়া জন্মণিৰ মাতৃ কৈছে আৰু এটা জন্মনিৰ মোবাইল আছে আৰু ডিঙিৰ সোণৰ চেণ্ডেল ক'ত গ'ল তেতিয়া কৈছে সেইবোৰ মিচিং হৈ আছে আমি পোৱা নাই নগাঁও আৰক্ষী তেনেকৈ কৈছিল কিন্তু জন্মনিৰ মাতৃ মতে এটাহে মোবাইল ফোন জন্মনিৰ নাই এটা পাইছে অলৰেডি তেনেহ'লে গাড়ীখনত দুটা মোবাইল ফোন কিয় থাকিব নিশ্চয় এটা আভাৰ হ'ব আভাৰজ্যোতিৰ আভাৰ হয়তো এতিয়া এনেকুৱা হৈছে যদি কথাবোৰ ওলায়ো নিৰপেক্ষভাৱে যদি তেওঁলোকে তদন্ত নকৰে কথাটো প্ৰকাশ কৰিব নোৱাৰিব আৰু যদি নিৰপেক্ষভাৱে তেওঁলোকে কৰ্ম যিটো চি বি আই চি বি আই চি বি আইৰ যিটো ডিউটি ডিউটি অন ডিউটি ডিউটি বা ডিউটি যদি কৰে স্পষ্টভাৱে তেওঁলোকে ক'ব পাৰিব যে মোবাইল ফোনটো কাৰ বা সিদিনা আচলতে জন্মনিক হত্যা কৰা হৈছিল বুলি তেওঁলোকে স্পষ্ট ক'ব পাৰিব যদিহে তদন্ত নিৰপেক্ষভাৱে কৰে স্পষ্টকৈ শুদ্ধকৈ কৰে এতিয়া নাজানো কোন দিশে তদন্ত প্ৰক্ৰিয়া গৈ আছে এইদিনাৰে একো খা খবৰ পোৱা নাই আমিতো কালি নিউজত পালোঁৱে লীনা দলেক আকৌ গুৱাহাটীত জনতা ভৱনত জেৰা চলালে কেনেকুৱা কি প্ৰক্ৰিয়া আছে নাজানো এতিয়া লীনা দলেও মানে একেবাৰে বিপদে লগনেৰা হৈছে এটা কথা আছে এশগুৰু মাৰিলে বাঘৰ মৰণ হয়তো লীনা দলে ফচিব অতি সোনকালে লীনা দলে গ্ৰেপ্তাৰ হ'ব যেন পাইছোঁ জন্মনিৰ কেচটোতো হ'ব যেন লাগিছে আৰু ইপিনে সেই বতৰ দোৱা ঘটনাটোত য'ত জুই জ্বলিছিল থানাত এজন আছামীৰ মৃত্যু হৈছিল সেই উল্লেখ কৰি সেইটো লক্ষ্য কৰিয়ে যে যিটো থানা জুই জ্বলি গৈছিল থানাখনেই জ্বলি গৈছিল সেইটো কেছত হয়তো লীনাডলে গ্ৰেপ্তাৰ হ'ব য'তে নহওক যেনেকৈ নহওক লীনাডল গ্ৰেপ্তাৰ হ'ব লাগে আৰু গ্ৰেপ্তাৰে নহয় গ্ৰেপ্তাৰতে তেওঁৰ শাস্তি নহয় আমি জানিব পাৰিছোঁ জন্মণি মৃত্যুৰ পিছতে তেওঁ শাস্তিৰ বাবদ তেওঁক খালী ৰদ বদল কৰে হাইলাকান্দিলৈ লৈ গ'ল সেইটো কথা নহয় শাস্তিৰ বাবদ শাস্তিৰ নামত ৰদ বদল নহয় শাস্তিৰ নামত তেওঁলোকক বিহিত শাস্তি দিব লাগে উপযুক্ত শাস্তি দিব লাগে তেওঁলোকে আৰক্ষী বিষয়া হৈ কিয় ভুল কৰিব আজি তেওঁৰ সন্মুখত থানা এখন কিয় জ্বলি যায় বটদ্ৰ থানা তেওঁৰ সন্মুখত আছামী এজন মৃত্যু কিয় হয় তেওঁ এছ পি হৈ থকা টাইমত তেওঁৰ কৰ্মৰত অৱস্থাত গতিকে এইবোৰ ভুলৰ পিছত ভুল হৈ গৈয়ে আছে এতিয়া জনা মতে নিজক পোৱা মতে গতিকে তেওঁ উপযুক্ত শাস্তি পাব লাগে পোৱাটো আমি বিচাৰোঁ আৰু জন্মনিৰ নিচিনা এগৰাকী আৰক্ষী বিষয়া তেওঁ এছ পিৰ দিনত কিয় জন্মনিৰ মৃত্যু হয় মৃত্যু কোনে ক'লে হত্যা কোনে কৰিলে বা তেওঁ কেনেকৈ ক'ত কেনেকৈ কি অৱস্থাত কিয় মৃত্যু হ'ব লগা হ'ল সকলো তদন্ত ভালদৰে চলাব লাগে প্ৰক্ৰিয়াটো চলি নিব লাগে আৰু আচল হত্যাকাৰী ওলাব লাগে জন্মনি সিদিনাখন আচলতে হত্যা কণী কৰিলেই এইখিনিয়ে মোৰ ক'ব লগা আছিল এইখিনি কৈ আজি মই মোৰ ভিডিঅ'টো সামৰিছোঁ আজিলৈ বাই বাই